দুধনৈত বন্য হস্তীৰ ত্ৰাস। নিশা হলে দুধনৈত সন্ত্ৰাস চলায় বন্য হস্তীয়ে। দুধনৈত এফালে যদি লাডেনৰ আক্ৰমণ, আনফালে আকৌ বন্য হস্তীৰ জাকৰ উপদ্ৰৱত অতিষ্ঠ ৰাইজ। খাদ্যৰ সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰা বন্য হস্তীয়ে সোমবাৰে নিশাও বাৰীগাঁও কুঁৱাবাৰী পাহাৰতলী গাঁৱত চলায় সন্ত্ৰাস। চাওক কিদৰে হাতীজাকে নিশাটোৰ ভিতৰতে গাঁওকেইখনত প্ৰৱেশ কৰি কেইবাটাও বাসগৃহ লণ্ডভণ্ড কৰাৰ লগতে তহিলং কৰিলে থানৰ ভঁৰাল। সাতটা বজাৰ পৰা এনেকুৱা মানে এৰি গাঁৱত সুমিল সুমিয়ে মানে এইবিলাক আমাৰ লবাৰ গাছ কলপ আচলা ঘৰ দুৱাৰ অলপ নষ্ট কৰিল বহুতে। নাই নাই ৰাতি মানে একেবাৰে ৰাতিপুৱালৈকে আমি টোপনিয়ে পোৱা নাই। হাতীজাকটো মোটামুটি বিছ পঁচিছটামান বেছি হ'ব নেকি, আমি আইডিয়া কৰিছোঁ আৰু কি পঁচিছটামান হ'ব লাগে বুলি কৈ নাই। হাতীজাকটোৱে কেৱল বাসগৃহ লণ্ডভণ্ড কৰাই নহয়, বিনষ্ট কৰিলে ৰবৰ আৰু কলৰ খেতি। হাতীৰ জাকটোক খেদিবলৈ বন বিভাগক খবৰ দিয়াৰ পিছতো সংশ্লিষ্ট বিভাগটোৰ এজনো লোক উপস্থিত নোহোৱাত ৰাইজে জুই জ্বলাই উৰে নিশা হাতীখেদাৰ চেষ্টা চলায়। কলগছ ভঙাই দিলে পিনি যিবিলাক মানে ৰবাৰ ৰোপণ কৰা হৈছিল সেইবিলাককো কিছুমান ধ্বংস কৰিলে। ফৰেষ্টো খবৰ দিয়া হৈছিল যদিওতো তেওঁলোকে দেখাই নিদিলে। তেনেকৈয়ে আমি জুয়েদি খেদি আছোঁ, এইপিনে বম মাৰি আছোঁ, নানান ধৰণৰ কৰি মানে চিল্লা হাল্লা কৰি ইফাল সিফাল কৰি আছোঁ আৰু, উপায়তো নাই। প্ৰতি নিশাই বন্য হস্তীৰ উপদ্ৰৱৰ পৰা পৰিত্ৰাণ পাবলৈ অঞ্চলটোৰ ৰাইজে বাৰম্বাৰ বন বিভাগক খবৰ দিয়াৰ পিছতো সংশ্লিষ্ট বিভাগে কোনো ব্যৱস্থা নোলোৱাৰ অভিযোগ। দুধনৈৰ পৰা অৰূপ নাথ, নিউজ 18, অসম নৰ্থ ইষ্ট।